নমস্কাৰ বন্ধু বান্ধৱীসকল মই কৃষ্ণা মৰিণ এটা ভিডিঅ'লৈ আপোনাক সকলোকে স্বাগতম জনাইছো। আজি এটা ৰেচিপি ভিডিঅ' লৈ আহিছো। ডাঠা শাক বা মৰিচা শাকৰ ঠাৰি তাৰে এটা ৰেচিপি লৈ আহিছো। এটা গোটেইখানি কাটি লৈছো। এটা আলু আছে, ডাঠা শাকৰ ঠাৰি আছে, গোটেইখানি কাটি লৈছো। ইফালে বিলাহী এটা লৈছো, পিয়াজ এটা লৈছো আৰু এটা বগা বেহাৰ এখানি বটি লৈছো, আদা নহৰুৰ পেষ্ট আৰু এইখিনিয়ে যোগাৰ। ইফালে কেৰাহীটো বহাই দিছো, তেলটো গৰম হৈছে। পিঁয়াজখিনি দি দিলোঁ। পিঁয়াজখিনি অলপ ভাজা হওক। পিঁয়াজখিনি ভাজা হৈছে। ডাঠা ঠাৰি দি দিলোঁ আৰু আলু সোৱাদ অনুসৰি নিমখ দিলোঁ। ৰং গুড়া দিলোঁ। বিলাহীখিনি দি দিলোঁ। এটা ভাজি থাকিম কম জুইত। সিজি থকা অলপমান ঢাকন এখন দি দিলোঁ। ইফালে ঢাকনখন মুছি দিলোঁ। এইখিনি ভাজা আনিছে। ইফালে পেষ্ট বনাই থৈছিলোঁ যে বেহাৰৰ পেষ্ট, বগা বেহাৰৰ পেষ্ট, আদা নহৰু আৰু জিৰা গোটেইখিনি তাতে দি দিওঁ। দহ মিনিটমানৰ কাৰণে ঢাকনখন দি দিলোঁ আৰু ইফালে ঢাকনখন মুছি দিলোঁ। মানে ভাজা আনিছে, পানীটো ধুই দিছে আৰু আলু সিজিছে আৰু একবাৰ পানী দিম, দি কিনে আৰু নামাই থম। মই বেছি মছলা পাতি ব্যৱহাৰ কৰা নাই, আপোনালোকে ব্যৱহাৰ কৰিব পাৰে যদি খায়। মই বেছি মছলা নাখাওঁ, সেইকাৰণে বেছি ব্যৱহাৰ কৰা নাই।
ভাজা হৈছে এটা অলপ পানী দিওঁ গৰম পানী অলপ দি দিলোঁ ঢাকনখন দি দিলোঁ অলপ থপথপি পান হ'লে আৰু নামি থৈ দিম আৰু ইফালে ডাঠা শাকৰ ঠাৰিৰ আঞ্জা ৰেডি হৈ গ'ল আমাৰ গাঁৱলীয়া ভাষাত ডাঠা শাক বুলি কয় মই বহুত চিম্পুলকৈ বনাইছোঁ একো মছলা পাতি দিয়া নাই জ্বালাটো দিয়া নাই আমাৰ ঘৰত জ্বালা নাখায় আৰু বেছি মছলাও নাখায় সেইকাৰণে মই একো ব্যৱহাৰ কৰা নাই চিম্পুলকৈ বনাইছোঁ আপোনালোকে ভিডিঅ'টো চাই কেনে পালে জনাব ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আজিলৈকে ইমানে নতুন এটা ভিডিঅ'ত লগ পাই আছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ